숨 얼큰 땀 굳은 살 호빠 아주냐 추냐 호빠 저따 루며 루며 떠들 은근 다들 대빛이가 다른 다들 호빠 활깔 분할 호빠 능력 루머 소중 가득 백 자 번호 김혜리 GF 아이네메 홀리아 때 카꺄 두 아래 짐심 কুকুৰাজনী মৰোতে ইমানকে কান্দিব নালাগে আৰু দে তই যেনেকে কান্দিছ মই দেউতা ঢুকাওঁতেও সিমান কন্দা নাছিলো বুজিছ ঐ তোৰ বাপায়ে কণী পাইছিলা নেকি তুমি খোৱাৰ মোৰ মনে খোৱাই ৰহে তো।